আজি তিওয়া স্বায়ত্তশাসিত পরিষদ এলাকার নির্বাচন মরিগাঁও নগাঁও কামরূপ হোজাই জেলাকে 35টা সমষ্টিত অনুষ্ঠিত হয়েছে ভোট গ্রহণ আর এই মুহূর্তত আমি পুনৰবাৰ গৈছো আমাৰ সাংবাদিক প্ৰাঞ্জল দাসৰ ওচৰলৈ প্ৰাঞ্জল হয় নিশ্চয় বনদীপ আৰু ইতিমধ্যে দেখা গৈছে যে একদম জি মৰাকলম ভোট গ্ৰহণ কেন্দ্ৰত ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকা শপতনিক উপস্থিত হৈছেহি আৰু তেওঁৰ পুত্ৰ সন্তানৰ সৈতে উপস্থিত হৈছেহি আৰু বিশেষকৈ ৰাইজৰ জি ব্যাপক উৎসাহ দেখা গৈছে উৎসাহৰ সময়ত মন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে দেখা গৈছে চাৰিওফালে ৰাইজৰ ভিৰ দেখা গৈছে বিশেষকৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ পত্নী আইমী বৰুৱা তেখেতো উপস্থিত হৈছেহি আৰু আমি দেখুৱাইছোঁ যে এই ভোট গ্ৰহণ কেন্দ্ৰ যিহেতু এটা সদায় আসলে আকর্ষণের কেন্দ্রবিন্দু হয়ে থাকে যেহেতু প্রতিটি নির্বাচনতে ইয়াতে রাজ্যিক স্বাস্থ্যমন্ত্রীগী তথা পরিয়ালে ভোটদান করে আর প্রথম প্রতিক্রিয়া আমি জানিবলৈ বিচাৰিম নিশ্চয় রাজ্যিক স্বাস্থ্যমন্ত্রী পীযুষ হাজরিকা আছে আজি যথেষ্ট রাইজ রাতিপুৱাৰ ৰৈ আছে কি কব বিচাৰে এটা এটা কথা ঠিক হৈছে যে মানুহ আজিকালি সজাগ হল মানুহক আজিকালি ভোট দিবলৈকে বহুত কম নালাগে আগতকৈ মানুহে যথেষ্ট সংখ্যক ভোট দিবলৈকে আহে মই এটা বস্তু দেখি আছো যে আমাৰ এইটো অঞ্চলত নৰমেলি 80% ওপৰত ভোটদান হয় কিন্তু আৰু দিব লাগে যিহেতু আমাৰ গণতন্ত্ৰ শক্তিশালী হয় ভোট দিলে মানুহ ভাল মানুহ যিকে সকলোৱে ভোটত যদি অংশগ্ৰহণ কৰে আৰু কম্পিটিশ্যন হয় কম্পিটিশ্যন হ'লেহে মই আকৌ কৈছোঁ কাম কৰা মানুহ যিকে গতিকে ভোট দিবলৈ অহাটো খুব ভাল লক্ষণ মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই আগতেও কৈছোঁ আজিও কওঁ মই দৃঢ়ভাৱে বিশ্বাস কৰোঁ এই নিৰ্বাচনটোত আমাৰ দল জিকিব আৰু বি টি আৰৰ ইলেকশ্যন সকলোৱে দেখিছে বি টি আৰত যোৱা বছৰ বিজেপিৰ এটা ছিট আছিলে এইবাৰ আমি 9টালৈকে গৈছোঁ আৰু প্ৰথমবাৰৰ কাৰণে বি টি আৰত আমি চৰকাৰত অংশগ্ৰহণ কৰিবলৈ পাৰিছোঁ গতিকে সকলোফালে অসমৰ সকলোফালে এতিয়া বিজেপি বিদ্যমান লাগিলে ডিমা হাজাও হোক কাৰ্বি আংলং হোক বৰাকভেলি হোক উত্তৰ অসম আপাৰ আসাম সকলোতে লৱাৰ আসামৰ এটা অংশ বাদ দি গতিকে আমি ৰাইজৰ কাৰণে হয়তো এইখন চৰকাৰে কিবা কৰিব পাৰিছোঁ গতিকে ৰাইজে আমাক সমৰ্থন জনোৱা পৰিলক্ষিত হৈছে তাৰ ব্যতিক্ৰম নিশ্চয়কৈ আজি তিৱা কাউঞ্চিল এলেকাৰ ৰাইজ নহ'ব মই আকৌ কৈছোঁ মই অত্যন্ত দৃঢ়ভাৱে বিশ্বাস কৰোঁ আমাৰ 37টা সমষ্টি আছে তাৰে এটা জাগীৰোদ সমষ্টিৰ গুভাত আমি আনকনটেষ্টেড জিকিছোঁ 35টা আছে এটা আমি অগপক এৰি দিছোঁ আৰু 37টাত বিজেপি দলে আমি নিজাকৈ খেলিছোঁ 37টাৰ ভিতৰত মই আকৌ কওঁ আমিতো 30ৰ ওপৰতে থাকিব লাগে মই এইটো যিটো সমষ্টিত আছোঁ এইটো দুটা ৱাৰ্ড জাগীৰোদ সমষ্টি আৰু বাকীকেইটা ৰহা সমষ্টিলৈ জোঙাল বলো সমষ্টিটো গঠন হৈছে মই এই সমষ্টিৰ ভোটাৰ ইয়াতে মই ভোট দিবলৈ আহিছোঁ এইটোতো জিকিবই জাগীৰোদৰ 7টাটো এটা জিকিছে 6টা আছে 6টাত 6টাই জিকিব মই অভাৰ কনফিডেণ্ট নিশ্চয় আৰু ইতিমধ্যে যিহেতুকে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাই ভোটদান কৰিব গতিকে তেওঁ হয়তো ৰাইজৰ লগতে একে শাৰীতে হয়তো থিয় হ'ব প্ৰতিবাৰে প্ৰতিটো নিৰ্বাচনতে ৰাইজৰ লগত শাৰী পৰোৱা দেখা যায় আৰু আমি দেখুৱাইছোঁ এয়া আচলতে ৰাইজৰ লগত একে শাৰীতে তেখেতে থিয় হ'ব আৰু নিশ্চয় আৰু আমি দেখুৱাইছোঁ বিশেষকৈ তেখেতৰ সৈতে তেখেতৰ পত্নী আইমী বৰুৱা তেখেত উপস্থিত আছে আৰু সকলোৱে আচলতে ভোট দিবৰ কাৰণে ৰৈ থকা পৰিলক্ষিত হৈছে আৰু আমি আইমী বৰুৱা আছে ক'ব বিচাৰিব দেশৰ সৰ্বোচ্চ গণতান্ত্ৰিক প্ৰক্ৰিয়াত নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ পাই অত্যন্ত সুখী আৰু ৰাইজ যিদৰে ওলাই আহিছে সঁচাকৈ খুব ভাল লাগিছে সকলোকে শান্তিপূৰ্ণভাৱে নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ অনুৰোধ কৰিছোঁ ব্যাপকভাৱে অংশগ্ৰহণ কৰিছিলে আজি যিহেতুকে আশাটো যিটো ইতিমধ্যে মই ভাবোঁ যে আপোনালোক সংবাদ মাধ্যমসকল আমাৰ লগত আছিলে গতিকে আপোনালোকে স্বচক্ষে দেখা পাইছে মই আকৌ ৰাইজক নতুনকৈ ক'বলগীয়া নাই কিন্তু ৰাইজ যি বিশ্বাস আস্থাত তেওঁলোকে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি মৰম ইতিমধ্যে দেখুৱাইছে সেই বিশ্বাস আস্থাক আজি সফল মানে সঁচা ৰূপ দিব বুলি মই বিশ্বাসী আৰু মই এই ক্ষেত্ৰতহে আচলতে বেছি লক্ষণীয় বুলি ভাবোঁ যে যিসকল জয়ী হ'ব তেওঁলোকে যাতে সুচাৰুৰূপে ভালকৈ নিজৰ কামখিনি কৰে যথেষ্ট হয় হয় মইতো তেওঁলোকৰ লগত একেলগে থিয় মাৰি এই
অঞ্চলখিনি যিহেতু নিজৰ গতিকে এই গোটেইখিনি আচলতে ঘৰুৱা আমাৰ গতিকে তেওঁলোকৰ লগত একেলগে থিয় হ'ম আৰু এইটোৱে আচলতে নিৰ্বাচনী যে আচলতে সকলোৰে বাবে সমান নিৰ্বাচন ভোটাধিকাৰ আমাৰ নিজৰ অধিকাৰ তেওঁলোকৰ লগত আজি সমানেই থিয় হৈ একেলগে ভোট দিম আৰু ভাল লগা কথা যে নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ এই কথাটো যে কিছুমানে যে ভাবে যে ভোটটো মোৰ নহয় বা আন কাৰোবাৰ এনেধৰণৰ সেই ভুল বিশ্বাসত নাথাকি সকলো ওলাই আহক পুনৰবাৰ অনুৰোধ কৰিছোঁ এটা সুস্থ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰ সৃষ্টি কৰিবলৈ সকলো ওলাই আহক।